আমি একুকি তৰাৰ পোহৰ শ্বুটিং চলি আছে বহুদিন আচলতে ৰিপিট বাজি আছে বিভিন্ন কাৰণত ময়ো শ্বুটিং কৰিব পৰা নাছিলোঁ এতিয়া আকৌ শ্বুটিং চলি আছে আৰু মাত্ৰ তিনিটা গল্প নতুনকৈ আপোনালোকে চাবলৈ পাব দুটা তিতাবৰত কৰিছোঁ আৰু এটা এয়া মৰিগাঁৱত কৰি আছোঁ অমিতাভত আছে আপোনালোকে চাব অহা সোমবাৰৰ পৰা বাজিব হাতী নামৰ গল্পটো হোমেন বৰগোহাঁইদেৱৰ গল্প আপোনালোকে চাব আমি তিতাবৰত এটা হাতী লৈ হাতী মুখ্য চৰিত্ৰ খুব কষ্টৰে কৰি আহিছোঁ আৰু সন্ধিয়া 6 বজাত আৰু নিশা 9 বজাত সম্প্ৰচাৰ হ'ব আপোনালোকে একুকি তৰাৰ পোহৰৰ সময়টো আপোনালোকে জানেই কিন্তু বহুদিন ৰিপিট বাজি আছে তথাপিও আপোনালোকে সোমবাৰৰ পৰা নতুন তিনিটা গল্প চাবলৈ পাব একুকি তৰাৰ পোহৰ একুকি তৰাৰ পোহৰ সকলোৱে চাব মই এইটো মোৰ দ্বিতীয় গল্প অৱশ্যে ইনুৰ লগত প্ৰথম আগতে মই জেউতি নামৰ এটা গল্প কৰিছিলোঁ এইবাৰ আমি বৈভৱ বুলি এটা গল্প এতিয়া কৰি আছোঁ আমাৰ শ্বুটিং চলি আছে জাগি ভকতগাঁৱত গতিকে সঁচাই ভাল লাগিছে ইনুৰ লগততো বহুত আগৰ পৰা কাম কৰিছোঁ তাইৰ লগত কাম কৰা এটা বেলেগ আমেজ আছে মজা আছে আমি খুব হাঁহি ফুটৰে কামবিলাক কৰোঁ আৰু এইখনো তেনেকৈ চলি আছে আৰু মোৰতো দেখিছেই ড্ৰেছ পোছাক কেনেকুৱা গতিকে এটা বেলেগ ধৰণৰ চৰিত্ৰত দেখা পাব আপোনালোকে সকলোৱে কিন্তু চাব আমি এতিয়া খোজকাঢ়ি গৈ আছোঁ এটা লোকেশ্যনলৈ